আবেদন কারিয়ে নাপাব রেশন কার্ড রেশন কার্ডৰ রেশন কার্ড লাভৰ বাবে নিৰ্দিষ্ট যোগ্যতাৰ মাপকাঠি নিৰ্ধাৰণ কৰিছে এতিয়া চৰকাৰে নিৰ্দিষ্ট যোগ্যতাৰ মাপকাঠি নিৰ্ধাৰণ কৰি দিয়া হৈছে 100 বৰ্গ মিটাৰতকৈ অধিক ভূমিৰ যদি গৰাকী হয় তেনেহলে ৰেশন কাৰ্ড নাপাব আৰু যদি ঘৰত আপোনাৰ ঘৰত যদি চাৰিচকীয়া বাহন আছে তেনেহলে আপুনি বঞ্চিত হ'ব ৰেশন কাৰ্ডৰ পৰা কোনো পৰিয়ালত খেতি কৰিবলৈ যদি ট্ৰেক্টৰ থাকিলেও নাপাব ৰেশন কাৰ্ড এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ ঘৰত যদি ফ্ৰিজ বা এয়াৰ কণ্ডিচনাৰ থাকিলেও আবেদন কৰিব নোৱাৰিব ৰেশন কাৰ্ডৰ বাবে পৰিয়ালত যদি কাৰোবাৰ চৰকাৰী চাকৰি থাকে তেন্তে নাপাব ৰেশনৰ সুবিধা চৰকাৰী চাকৰিয়ালে নাপাব ৰেশন কাৰ্ডৰ সুবিধা গ্ৰাম্যাঞ্চলৰ পৰিয়ালৰ বাৰ্ষিক আয় 2 লাখ টকাৰ তলৰ হ'ব লাগিব আৰু চহৰত বাস কৰা পৰিয়ালৰ বাৰ্ষিক আয় 3 লাখতকৈ কম হোৱাটো প্ৰয়োজনীয় আৰু তেতিয়াহে আবেদন কৰিব পাৰিব ৰেশন কাৰ্ডৰ বাবে বাৰ্ষিক আয় নিৰ্ধাৰিত সীমাতকৈ যদি বেছি হয় তেনেহ'লে বঞ্চিত হ'ব ৰেশন কাৰ্ড লাভৰ পৰা আৰু বছৰি আয়কৰ দাখিল কৰা সকল অযোগ্য হ'ব ৰেশন কাৰ্ডৰ বাবে যিসকলে আয়কৰ দাখিল কৰে তেখেতসকল অযোগ্য হ'ব কাৰোবাৰ অনুজ্ঞাপত্ৰ থকা অস্ত্ৰ থাকিলেও নাপাব ৰেশন কাৰ্ড ৰেশন কাৰ্ডৰ বাবে যোগ্যতাৰ মাপকাঠি নিৰ্ধাৰণ কৰা হৈছে প্ৰবঞ্চনাৰে ৰেশন কাৰ্ড লাভ কৰা লোকক চিনাক্ত কৰিছে ইতিমধ্যে ভাৰত চৰকাৰে আৰু যোগ্যতাৰ মাপকাঠি পূৰণ নোহোৱাকৈ ৰেশনৰ সুবিধা লোৱাটো অপৰাধ বুলি গণ্য কৰা হৈছে এটা ডাঙৰ খবৰ এই মুহূৰ্তত তেনে ক্ষেত্ৰত খাদ্য বিভাগৰ কাৰ্যালয়ত গৈ নিজেই জমা দিয়ক ৰেশন কাৰ্ড এই আহ্বান জনাইছে এতিয়া ভাৰত চৰকাৰে এটা ডাঙৰ খবৰ এই মুহূৰ্তত কোনে কোনে ৰেশন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব আমি ইতিমধ্যে উল্লেখ কৰিছো কি কি যোগ্যতা লাগিব ঘৰত যদি কি কি বস্তু আপোনাৰ ঘৰত যদি এইসমূহ সামগ্ৰী আছে বা বস্তু আছে তেনেহলে আপুনি ৰেশন কাৰ্ডৰ বাবে যোগ্য নহব বা আপুনি আবেদন কৰিব নোৱাৰিব অৰ্থাৎ এতিয়া কোনে কোনে কৰিব পাৰিব ঘৰত যদি আপোনাৰ এচি আছে ফ্ৰিজ আছে চাৰিচকীয়া বাহন আছে বা ট্ৰেক্টৰ আছে ঘৰত যদি আপোনাৰ চৰকাৰী চাকৰিয়াল আছে আৰু সমান্তৰালভাৱে আপোনাৰ ঘৰ যদি পকী হয় লগতে আপোনাৰ বাৰ্ষিক আয় যদি 3 লাখ টকাৰ ওপৰৰ হয় তেনেহলে আপুনি ৰেশন কাৰ্ডৰ সুবিধাৰ পৰা বঞ্চিত হ'ব বা আপুনি ৰেশন কাৰ্ড লাভ কৰিব নোৱাৰে এই যোগ্যতাৰ মাপকাঠি ইতিমধ্যে নিৰ্ধাৰণ কৰি দিছে এতিয়া ৰাজ্য চৰকাৰ লগতে ভাৰত চৰকাৰে এটা ডাঙৰ খবৰ এই মুহূৰ্তত লাখ লাখ ৰেশন কাৰ্ডৰ গৰাকীৰ বাবে এই ডাঙৰ খবৰটো ঘৰত কি কি বস্তু থাকিলে আপুনি ৰেশন কাৰ্ড লাভ কৰাৰ পৰা বঞ্চিত হ'ব সেই কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আপোনাৰ বাবে এটা জৰুৰী খবৰ আপোনাৰ ঘৰত যদি